আজি সুকাফা দিবস রাজ্যৰ প্ৰান্তে প্ৰান্তে পালন কৰা হৈছে সুকাফা দিবস সোনাৰীত জাতীয়তাবাদী যুৱছাত্ৰ পৰিষদৰ কেন্দ্ৰীয় সুকাফা দিবসত স্বাধীন প্ৰতিদিন গোষ্ঠীৰ স্বত্বাধিকাৰ জয়ন্ত বৰুৱাক প্ৰদান কৰা হয় সুকাফা সমন্বয় সাংস্কৃতিক বঁটা অসমীয়া জাতিৰ বনিয়াদ গঢ়োতা বৰ অসমৰ স্ৰষ্টা আছিল চাউলুং সুকাফা থানবান হৈ থকা বিভিন্ন জাতি জনগোষ্ঠীক একত্ৰিত কৰি তেতিয়াই বৰ অসমৰ সপোন দেখিছিল চাউলুং সুকাফাই সেইগৰাকী মহান আহোম ৰজা পাটকাই পাৰ হৈ সোমাৰ পীঠত ভৰি থোৱা দিনটোতেই সমগ্ৰ অসমে পালন কৰে চুকাফা দিৱস সমগ্ৰ ৰাজ্যৰ সমান্তৰালকৈ সোণাৰীৰ ভাগৱতী প্ৰসাদ বৰুৱা সোঁৱৰণী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত অসম জাতীয়তাবাদী যুৱছাত্ৰ পৰিষদৰ কেন্দ্ৰীয় চুকাফা দিৱস পালন বৰ্ণাঢ্য কাৰ্যসূচীৰে আয়োজন কৰা এই চুকাফা দিৱসত চাউলুং চুকাফাৰ প্ৰতি সন্মান জনাই তেওঁৰ চিন্তা চেতনাৰ বৰ অসমৰ এক চিত্ৰ দেখুওৱা হৈছে যি চিত্ৰই প্ৰত্যক্ষদৰ্শীৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে এই অনুষ্ঠানতেই অসম জাতীয়তাবাদী যুৱছাত্ৰ পৰিষদে স্বাধীন প্ৰতিদিন গোষ্ঠীৰ স্বত্বাধিকাৰী তথা অসমীয়া প্ৰতিদিনৰ সম্পাদক জয়ন্ত বৰুৱাক এই বৰ্ষৰ চুকাফা সমন্বয় সাংস্কৃতিক বঁটা প্ৰদান কৰিছে এই বঁটা গ্ৰহণ কৰি স্বাধীন প্ৰতিদিন গোষ্ঠীৰ স্বত্বাধিকাৰ তথা অসমীয়া প্ৰতিদিনৰ সম্পাদক জয়ন্ত বৰুৱাই কয় এইদৰে সভাপতিত্ব কৰা অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ সভাপতি ত্ৰিজুত পলাক চাংমাই ডাঙৰীয়া সাধাৰণ সম্পাদক ৰাতুল বৰগোহাঁই ডাঙৰীয়া মুখ্য উপদেষ্টা ৰাণা প্ৰতাপ বৰুৱা আৰু লগতে আমাৰ সকলোৰে অতি মৰমৰ ডক্টৰ বিশিষ্ট চিন্তাবিদ তথা অধ্যাপক গুৱাহাটী বিশ্ববিদ্যালয়ৰ ডক্টৰ ৰাজীৱ সন্দিকৈ ডাঙৰীয়া আৰু লগতে আজি এই অনুষ্ঠানত উপস্থিত আমাৰ বিভিন্ন জাতীয় সংগঠনৰ সভাপতি তথা সাধাৰণ সম্পাদক সকল আৰু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ সদস্যসকল আজি এই সভাত উপস্থিত আইন মাতৃসকল মোৰ সন্মুখত আসন গ্ৰহণ কৰা বিশিষ্ট ব্যক্তিসকল চৰাইদেউবাসী ৰাইজ আৰু মৰমৰ সাংবাদিক বন্ধুসকল আৰু এই অনুষ্ঠানত অংশগ্ৰহণ কৰা অসমৰ বিভিন্ন জাতিৰ জনগোষ্ঠীৰ সাংস্কৃতিক দলৰ সদস্যসকল আজি মোক এই অনুষ্ঠানলৈ আমন্ত্ৰণ কৰি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে চাউলুং চুকাফাৰ নামেৰে নামাকৰণ কৰা বঁটা প্ৰদান কৰিছে আৰু এই বঁটা অসমীয়া জাতিৰ পিতৃপুৰুষ চাউলুং চুকাফাৰ নামাকৰণে নামাকৰণ কৰা এই বঁটা মই বঁটা হিচাপে গ্ৰহণ কৰা নাই এই বঁটা এই পিতৃপুৰুষগৰাকীৰ আশীৰ্বাদ হিচাপে মই গ্ৰহণ কৰিছোঁ আজি এই সভাত নিৰ্দিষ্ট বক্তা হিচাপে অহা চৰাইদেউ মহকুমাৰ উপায়ুক্তদেৱ আৰু গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধ্যাপক ডক্টৰ ৰাজীৱ সন্দিকৈ দেৱে তেখেতসকলৰ বক্তব্যত চাউলুং চুকাফাৰ
বিষয়ে সবিস্তাৰে প্ৰকাশ কৰিছে। আমি সকলোৱে জানো যে আহোম যুগৰ আৰম্ভণি আৰু অসমীয়া জাতি গঠনৰ প্ৰক্ৰিয়া আৰম্ভই হৈছিল চুকাফাৰ আগমনৰ পৰা। 1228 খ্ৰীষ্টাব্দত এই চাউলুং চুকাফাই পাটকাই পৰ্বত পাৰ হৈ অসমত সোমাইছিল আৰু আহোম ৰাজ্য প্ৰতিষ্ঠা কৰিছিল। 1228 খ্ৰীষ্টাব্দৰ আঘোণ মাহৰ 16 তাৰিখে চুকাফাই হোমাৰ পীঠৰ টিপামত বুঢ়ীদিহিঙেৰে উজাই আহি উপস্থিত হৈছিল আৰু তাতেই তেওঁ এখন নতুন ৰাজ্য স্থাপনৰ পৰিকল্পনা আহোমসকলৰ প্ৰধান ৰাজধানী খামজাং নামৰ ঠাইত কৰিছিল আৰু দ্বিতীয় ৰাজধানী নামৰূপত পাতি পুনৰ সেই ৰাজধানী এৰি হাবুং নৈৰে উজাই দিহিং নৈৰে ভটিয়াই দিশমুখ পাইছিলগৈ আৰু এই শিমলুগুৰিত উপস্থিত হৈ পাহাৰীয়া ওখ ঠাই চিনাক্ত কৰি তেওঁ পুনৰ ৰাজধানী পাতিলে আৰু নাম দিলে চেৰাইদৈ। উল্লেখ্য যে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ কেন্দ্ৰীয় সভাপতি পলাশ চাংমাইয়ে সভাপতিত্ব কৰা এই মুকলি সভাত উপস্থিত থাকে বহু গণ্যমান্য ব্যক্তি। এই সভাত মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰে ৰাণা প্ৰতাপ বৰুৱা আৰু নিৰ্দিষ্ট বক্তাৰূপে গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধ্যাপক তথা বিশিষ্ট চিন্তাবিদ ডক্টৰ ৰাজীৱ কুমাৰ সন্ধিকুৱে অংশগ্ৰহণ কৰে। অসমীয়া প্ৰতিদিন, ডিজিটেল ডেস্ক।